নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ মই মোৰ আজিৰ ভিডিঅ'টোলৈ। থাম্বনেইল দেখি আপোনালোকে নিশ্চয় গম পাইছে। আজি মই বনাইছোঁ আটাৰ পেৰা। আটাৰ পেৰা কেনেকৈনো বনাই ভিডিঅ'টো শেষলৈকে চাই থাকক। প্ৰথমে চামুচ ঘি দি মই আটাখিনি ভালদৰে গৰম কৰি লৈছোঁ। এনেদৰে গেছৰ ফ্লেমটো কম কৰি দি কম জুইতে আটাখিনি ভাজি যোৱাৰ নিচিনাকৈ 2 মিনিটমান সময় গৰম কৰি ল'ব লাগিব। এতিয়া মই ইয়াতে এড কৰিছোঁ চেনিখিনি মিক্সিত মাৰি এনেদৰে গুড়ি কৰি লৈছোঁ। চেনি আৰু আটা এনেদৰে মিহলি হৈ যোৱাকৈ প্ৰায় 1.5 মিনিটমান সময় এনেদৰে ভাজি লৈছোঁ। এইখিনি ভাজি যোৱাৰ পাছতে মই ইয়াতে দি দিছোঁ ৰুকি লোৱা নাৰিকল। নাৰিকলটো সম্পূৰ্ণ অপশ্যনেল হয়, আপোনালোকে নিদিবও পাৰে। নাৰিকলখিনি দিয়াৰ পাছতো এনেদৰে অলপ সময়ৰ কাৰণে ভাজি লৈছোঁ। এনেকৈ ভাজি লোৱাৰ পিছত এতিয়া মই গেছৰ ফ্লেমটো অফ কৰি এইখিনি অলপ সময়ৰ কাৰণে ঠাণ্ডা হ'বলৈ থৈ দিছোঁ। এইখিনি লাৰিব পৰা হৈছে। এতিয়া ইয়াতে অলপকৈ এনেদৰে গাখীৰ দি এইখিনি মঠি লৈছোঁ। গাখীৰখিনি একেবাৰতে দি নিদিব, অলপকৈ দি এনেকৈ ভালদৰে মঠি ল'ব। এয়া আটাৰ ৰুটি বনালে যেনেকৈ ভালদৰে এটা ডো বনাই লোৱা হয়, ঠিক তেনেদৰে এনেকৈ ডো বনাই লৈছোঁ। এতিয়া হাতৰ তলুৱাৰ সহায়েৰে এনেদৰে প্ৰথমে লাৰুৰ নিচিনাকৈ বনাই তাৰপিছত চেপেটা কৰি দিছোঁ। তাৰপিছত আঙুলিৰ সহায়েৰে এনেদৰে পেৰাৰ নিচিনা আকৃতি দি এটাকৈ পেৰা বনাই গৈছোঁ। এয়া আটাৰ পেৰা ৰেডি। খুব সহজ আৰু সুন্দৰ এটা ৰেচিপি। আপোনালোকে যদি এনেদৰে আটাৰে পেৰা বনাই খাই পোৱা নাই, এই ভিডিঅ'টোৰ যোগেদি এবাৰ বনাই খাই চাবচোন। ভিডিঅ'টো সম্পূৰ্ণৰূপে চোৱাৰ বাবে সকলোকে বহুত ধন্যবাদ। আৰু যিসকলে মোৰ চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা নাই, প্লিজ ছাবস্ক্ৰাইব কৰি দিব। আকৌ লগ পাম অন্য এটা নতুন ভিডিঅ'ৰ সৈতে। আজিলৈ আহিছোঁ।